গাইজ, মই আকৌ আহি গ'লো আপোনালোকক। মই ধুনীয়াকৈ আজি দেখাম, ইয়াতেনো কোনো ৰিহাৰ্চেল হৈ আছে আৰু কোনো আহে, কিমান কিমানবোৰ মানুহ আহে, ক'ৰ পৰা আহে আৰু কোনে কিনো পাৰ্ট লৈছে, মই সকলোখিনি আজি দেখাম বুলি ভাবিছোঁ। সেয়েহে মই এতিয়া পৰাই ষ্টাৰ্ট কৰিছোঁ। আজি মই চাদৰ মেখেলা পিন্ধি লৈছোঁ, আনকালে এনেই কুৰ্তি চুৰ্তি পিন্ধি যাওঁ। আজি চাদৰ মেখেলা কিয় পিন্ধিছোঁ মই সকলোকো ক'ম, মই আপোনালোকে মোৰ লগত থাকিলে গম পাব, কিয়নো এতিয়া মই কৈ নিদিওঁ আৰু মই ওলাই পিনে আপোনালোকক মই দেখাই আছোঁ। হেল্ল', মই এতিয়া এই চেলাৰী ফিটিং কৰিবলৈ আহি পাইছোঁ, আহি পাই গ'লোহি। ইয়াতে চেণ্ডেলযোৰ খুলি থৈ যা, আমাৰ ভিতৰলৈ সোমাই যা। মই ভিডিঅ' বনাই বনাইকে এ মে হোঁ, অ' চৰি, হিন্দী মে বুলি আমি। মই চাদৰ মেখেলা পিন্ধি আহিছোঁ ৰিহাৰ্চেল যাবৰ কাৰণে। এইপিনে এতিয়া মই এতিয়া মই যাম আৰু থ্ৰেডিং কৰিম, চাই থাকক। হৈ গ'ল, মই এতিয়া গৈ আছোঁ। 50 টকা ল'লে, মই 50 টকা বাপাচ লৈ লৈছোঁ, যাওঁ যা লাগিব ঠিকে। অসমীয়াত কওঁ এবাৰ, হিন্দীত কওঁ, কি যে কৰি আছোঁ। ঠিক আছে, মই লগ পাই আছোঁ, ৰেডি হৈ গ'লোঁ আৰু যাবলৈ ওলাই আছোঁ। ওপৰত ঢোলৰ মাত শুনিছেনে, আজি বিহু আছে, মই সকলোবোৰ দেখাম, বিহু চিহু দেখাম, আপোনালোকে মোক চাওঁচোন। এয়া অকণমান ফুৰিবলৈ যায়, অকণমান দূৰ হ'ব আৰু মতাকে। প্ৰস্তুতি পৰা বা হ'ব ভনীয়েকৰ, এয়া কথা পাতি আছে, দেখাই আছোঁ, দেখিছেনে, ৰাসৰ কাৰণে আহিছে। আমি এফালে গৈ আছো, দেখাই মানুহ আহি ইয়াতে ৰখি আছে আৰু বহুত আহিব লগা আছে, সেইকাৰণে আমি ইয়াতে ৰখি আছোঁ। আমি ইয়াতে পাই গ'লোঁ, সেই ইয়াতে প্ৰগ্ৰেম আছে, সকলোবোৰ দেখাই আছে, দেখাই আছোঁ, ইয়াতে হ'ব বেকগ্ৰাউণ্ড। That is almost identical. I would like to say a sentence in Assamese. So I think I have seen a lot of Assamese people out here. So one sentence is like that. Keep the water. Can you understand what I am saying? Now you can understand it in Assamese. How are you? So that is a very important thing. And we could see that if I were to say Bengali also, they have some words. So it's called Nagamese. When you go to Arunachal Pradesh, they are basic common languages Assamese. Was Assamese. Hey, এতিয়া গুড় ফটো উঠি আছে। এগৰাকীয়ে ফুল চুল পাই আনিছে, অভিনন্দন।
এটা চাহ খাবলৈ লৈছোঁ, ভাতটো একো খাবলৈ নেপালোঁ, সকলোবোৰ এইটো মই খাই আছোঁ, চাহো খাই আছোঁ।